অখিল গগৈ বক্তব্যটো শেষ কৰি লগে লগে তেওঁ উঠি গৈছেগৈ মুখ্যমন্ত্ৰী কানে কানে কিবা কৈ আছে। তাৰমানে কিবা গোপন বুজাবুজি এইটো নাটক নেকি যে চি বি আই ইনকোৱাৰী দাবী কৰিম আকৌ গৈ কানে কানে গৈ যে আপোনাৰ চিটলিটি মই কথাখিনি ক'লো নে নাই। তেওঁ আহি পেলাই একেলগে মোৰ ইয়াত একেলগে থিয় হওক সংবাদ মাধ্যমৰ আগত, মই এটা এটাকৈ কোনদিনা কি কথা পাতিছিল, কোন মমেণ্টত ক'ত থিয় হৈ তেওঁ ক'ত বহি কি কথা কৈছিল, মই কি ৰিপ্লাই দিছিলোঁ, তাৰ পিছদিনা আকৌ কোন তাৰিখে তেওঁ কি কৈছিল, মই কি ৰিপ্লাই দিছিলোঁ, আমাৰ দলৰ প্ৰতিনিধি তেওঁ সাক্ষাৎ কৰিব যাওঁতে কি কৈছিল, এটা এটাকৈ শব্দ কম, এটা শব্দ যদি তেওঁ মিছা বুলি প্ৰমাণ কৰিব পাৰে। নাই, এতিয়া কথাটো হ'ল অখিল গগৈয়ে কালি যিবিলাক শব্দ ব্যৱহাৰ কৰিছে, মই আচলতে বিষয়টো লৈ আৰু বিতৰ্ক বঢ়াব নোখোজোঁ, কাৰণ তেওঁ নতুনকৈ আহিছে, বিধানসভাৰ বহুত নীতি নিয়ম নাজানে, মই বহুত কথা শিকাই আছোঁ তেওঁক, গতিকে তেওঁ আমাৰ সেইটো লেভেলৰ নহয়, তেওঁৰ কথাবিলাক লৈ বাৰে বাৰে মই কৈ থাকিবলৈ ইচ্ছা নাই। কিন্তু তেওঁ যিবিলাক শব্দ ব্যৱহাৰ কৰিছে এই শব্দবিলাকে তেওঁৰ মানসিকতা, তেওঁৰ বেকগ্ৰাউণ্ড, তেওঁৰ সংস্কাৰ আৰু তেওঁৰ দলৰ নীতি আদৰ্শৰ প্ৰতিফলন ঘটাইছে। আৰু তাৰ উত্তৰত কালি মই যিটো কৈছোঁ যে মই আমাৰ এগৰাকী সতীৰ্থ বিধায়কৰ বিৰুদ্ধে এনেধৰণৰ নিকৃষ্ট শব্দ মই ব্যৱহাৰ কেতিয়াও কৰা নাই, আগন্তুক দিনতো নকৰোঁ, কাৰণ মোৰ যিটো ফেমিলি বেকগ্ৰাউণ্ড, মোৰ যিটো সংস্কাৰ আৰু মোৰ নীতি আদৰ্শ আৰু যিটো মোৰ মানসিকতা আৰু মোৰ দলৰ নীতি আদৰ্শ, সেইটোৱে মোক এইটো পাৰ্মিট নকৰে যে একে বিধানসভাৰ এগৰাকী সতীৰ্থ বিধায়কৰ বিৰুদ্ধে এনেধৰণৰ অশ্ৰাব্য, অসাংবিধানিক আৰু আনপাৰ্লিয়ামেণ্টাৰী ৱাৰ্ড ইউজ কৰাটো মোৰ দলৰ নীতি, মোৰ ফেমিলি বেকগ্ৰাউণ্ড, মোৰ মানসিকতাই কিন্তু মোক পাৰ্মিট নকৰে। মই কালিও মোক সাংবাদিকে বহুত প্ৰশ্ন কৰোঁতেও মই তেনেকুৱা এটা শব্দ ব্যৱহাৰ কৰা নাই, কাৰণ সেইটোৱে প্ৰত্যেকৰ নিজৰ মানসিকতা, ফেমিলি বেকগ্ৰাউণ্ড আৰু দলৰ নীতি আদৰ্শটো তেওঁ দেখুৱাইছে, মই মোৰ আদৰ্শটো দেখুৱাইছোঁ। চাওক, তেওঁ কালি মোক ইমান নিৰ্লজ্জভাৱে, ইমান নিকৃষ্ট শব্দৰে আক্ৰমণ কৰাৰ পিছতো আজি বিধানসভাত যেতিয়া তেওঁ কাঠমচনত কথা কৈ আছিল আৰু যেতিয়া শাসকীয় দলৰ বিধায়কসকলে বাৰে বাৰে তেওঁক মানে ইণ্টাৰাপশ্যন কৰি তেওঁৰ বক্তব্যত বাধা দি আছিল, মই বাৰে বাৰে উঠি পেলাই কৈছিলোঁ যে অখিল গগৈ যিহেতু তেওঁৰ দলৰ একমাত্ৰ বিধায়ক, গতিকে তেওঁৰ সময়খিনি যদি শাসকীয় দলৰ বিধায়কসকলে হুলস্থুল কৰি পাৰ কৰি দিয়ে তেনেহ'লে তেওঁৰ দলত আৰু সময় যিহেতু কম, কাৰণ বিধায়কৰ সংখ্যাৰ ওপৰত দলৰ সময়টো নিৰ্ধাৰণ কৰে, গতিকে তেওঁতো আৰু সময় নাপাব, গতিকে মই অধ্যক্ষ মহোদয়ক কৈছিলোঁ তেওঁৰ সময়টো বঢ়াই দিয়ক, কাৰণ তেওঁৰ কথাটো কমপ্লিট কৰিব দিয়ক। তেওঁ মোক ইমান নিৰ্লজ্জভাৱে, নিকৃষ্টভাৱে কালি কোৱাৰ পিছতো আজি তেওঁক প্ৰটেকশ্যন দিয়াৰ কাৰণে আৰু বিধায়ক কোনো নোলাল, ময়েই তেওঁক প্ৰটেকশ্যন দিছোঁ, কাৰণ বিধানসভাত তেওঁৰ যিটো কথা কোৱাৰ অধিকাৰ সেইটো শাসকীয় দলে, গতিকে তেওঁৰ আদৰ্শটো দেখুৱাইছে আৰু মই মোৰ আদৰ্শটো দেখুৱাইছোঁ। গতিকে ইয়াতেই ৰাইজে বুজি পাব কোন দলৰ নীতি আদৰ্শ কি, কোন কাৰ মানসিকতাটো কি, এইটো ৰাইজে ইয়াত স্পষ্ট বুজা পাব। আৰু এটা কথা চাওক, আজি তেওঁ কৰ্তন প্ৰস্তাৱত এটা কথা কৈছে যে পি ডব্লিউ ডিত বিভাগৰ দায়িত্ব যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ল'লে তাৰ পিছৰ পৰা 2% কমিশন ৰাজ আৰম্ভ হ'ল, অৰ্থাৎ পি ডব্লিউ ডিৰ কণ্ট্ৰেক্টৰৰ পৰা, আগত পৰিমল শুক্লবৈদ্য যেতিয়া পি ডব্লিউ ডিৰ মিনিষ্টাৰ আছিল তেতিয়া কমিশন লোৱা নাছিল, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পি ডব্লিউ ডিৰ দায়িত্ব লোৱাৰ পিছৰ পৰা 2% কমিশন লৈছে। সদনত যেতিয়া কৈছে, শাসকীয় দলে যেতিয়া চেলেঞ্জ কৰিছে, তেওঁ চি বি আই ইনকোৱাৰী দাবী কৰিছে, আকৌ বক্তব্যটো শেষ কৰি লগে লগে তেওঁ উঠি গৈছেগৈ মুখ্যমন্ত্ৰীৰ কানে কানে কিবা কৈ আছে, যিটো লৈ কংগ্ৰেছ দলৰ ৰকিবুল হোসেনে প্ৰতিবাদ কৰিছে যে তেওঁ এইমাত্ৰ চি বি আই ইনকোৱাৰী দাবী কৰিলে আকৌ উঠি গৈ পেলাই মুখ্যমন্ত্ৰীৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত কানে কানে কিবা কৈ আছে, তাৰমানে কিবা গোপন বুজাবুজি এইটো নাটক নেকি যে চি বি আই ইনকোৱাৰী দাবী কৰিম আকৌ গৈ কানে কানে গৈ যে আপোনাৰ চুতলিপি মই কথাখিনি ক'লো নে নাই, মানে কিবা গোপন বুজাবুজি নাটক নেকি, কথাবিলাক আজি কংগ্ৰেছে অপোজ কৰিছে, মই সেইটো নকওঁ যে তেওঁ কি কথা পাতিছে কিয় গ'ল, কিন্তু যি মুহূৰ্তত তেওঁ মুখ্যমন্ত্ৰীক আক্ৰমণ কৰিছে 2% কমিশ্যন লোৱা বুলি, আকৌ গৈ পেলাই তেওঁ কানে কানে কথা পাতি আছে, কথাবিলাকতো ৰাইজৰ চকুত পৰে, গতিকে মই সেই তেওঁ কি কথা পাতিছে তেওঁ কওক, কিন্তু মোৰ কথাটো হ'ল তেওঁ কালি মোক ইমান নিৰ্লজ্জভাৱে কোৱাৰ পিছতো আজি সদনত তেওঁক যেতিয়া শাসকীয় দলে বাধা দিছিল মইহে তেওঁৰ সপক্ষে মাত মাতিছিলোঁ যে তেওঁৰ টাইমটো বঢ়াই দিব লাগে। নাই, ঠিক আছে, তেওঁ অসমৰ ভিতৰত আটাইতকৈ সৎ মানুহ, ভাল কথা, আৰু মই অৱশ্যে আজিলৈকে অসম বিধানসভাত কোনো বিধায়কক মানে এনেকৈ নিজৰ চাৰ্টিফিকেট দিয়া দেখা নাই যে মই আটাইতকৈ সৎ বা কোন 2 নম্বৰত সৎ বা 3 নম্বৰত কোন 4 নম্বৰত কোন, আৰু কোনোবা বিধায়কৰ লগত যদি তেনেকুৱা সততা জোখা যন্ত্ৰ মেচিন আছে আমি নাজানো, তেওঁৰ লগত যদি আছে যে তেওঁ জুখি চালে 126 জনৰ ভিতৰত আটাইতকৈ সৎ তেওঁ আৰু নিজৰ চাৰ্টিফিকেটটো নিজেই কৰিছে, মই ভাবোঁ তেওঁ কেটাগৰি ৱাইজ লিষ্ট এটা বনাই দিয়া ভাল যে 126 জনৰ ভিতৰত 1 নম্বৰত তেওঁ আছে মই মানি ল'লোঁ আৰু বাকী 2, 3, 4, 5 এনেকৈ 126লৈকে কেটাগৰি ৱাইজ যিটো যন্ত্ৰৰে তেওঁ জুখিছে তেওঁ নিজে সৎ
সেই যন্ত্রের বাকি 126 জনক জুকি তালিকাখন প্রকাশ করে দিবলে মানে অনুরোধ জানালো, এটা ভালো না? ঠিক আছে, বাকি বাকি না তো কিন্তু কালিও মানে যেটা বাদ দিছে মানে তো দেখিছো একটু ইগনোর করা নাই, অস্বীকার করা নাই যে মানে এটু কোয়া নাই বা প্রত্যাহ্বান জানা নাই, কেবল মোক মোর বিরুদ্ধে কেটামান শব্দ আপত্তিজনক শব্দ কয়ে সামরিছে কালি যেটা দেখিছো। আর মানে তো কালিও চ্যালেঞ্জ করেছো যে আহি পেলায় একেলগে মোর ইয়াত একেলগে থিয় হোক সংবাদ মাধ্যমের আগত, মই এটা এটাকে কোনদিনা কি কথা পাতিছিল, কোন মোমেন্টত কত থিয় হয়ে কত বহি কি কথা কইছিল, মই কি রিপ্লাই দিছিল, তার পিছদিনা আকো কোন তারিখে তেও কি কইছিল, মই কি রিপ্লাই দিছিল, আমার দলের প্রতিনিধি তেও সাক্ষাৎ করিব যাতে কি কইছিল, এটা এটাকে শব্দ কম, এটা শব্দ যদি তেও মিছা বলে প্রমাণ করিব পারে।